মোর গান মোর হুরতকে মই কাকো বেশি আপন বলে ভাবিব নোৱাৰো নিজকে অকলশরিয়া বুলি কিয় ভাবিছে আপুনি আমি আছো নহয় রাগিনী তুমি জানো এনেকুৱা এজন মানুহৰ লগত সুখী হ'ব পাৰিবা যাৰ একমাত্ৰ এছেট হৈছে তেওঁৰ কণ্ঠস্বৰ মোৰ আগতে এইবোৰ লেভেল দেখুৱাই লাভ নাই কৈ দিবা বিদ্যুৎ হাজৰিকাৰ প্ৰগ্ৰাম কেতিয়াও কেঞ্চেল নহয় ৰেকৰ্ডিং হ'বই লাগিলে নতুন কাৰোবাক আনি মাইকৰ আগত খাৰা কৰি দিম কিয় যেন সেই গলিৰ মাজত হেৰাই যাব মন কয়